প্ৰথমে মই অসমৰ সকলো সংবাদ মাধ্যম আৰু পুলিচ প্ৰশাসন লগতে মুম্বাইৰ ব্যৱসায়ী বন্ধুসকললৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ সহায় সহযোগিতা নথকা হ'লে মই হয়তো ঘূৰি আহিব নোৱাৰিলোঁ হয়। এতিয়া মোৰ অৱস্থাটো শাৰীৰিক অৱস্থাটো বহুত বেয়া, মানে ইমান ঠিক নহয়। মই ট্ৰিটমেণ্টত আছোঁ, দুই এদিনতে মই ঘৰলৈ ঘূৰি যাম। আপোনালোকলৈ বহুত ধন্যবাদ। আপোনালোকৰ হেল্প নোহোৱা হ'লে মই আজি ঘূৰি আহিব নোৱাৰিলোঁ হয়। প্ৰথমে মই অসমৰ সকলো সংবাদ মাধ্যম আৰু পুলিচ প্ৰশাসন লগতে মুম্বাইৰ ব্যৱসায়ী বন্ধুসকললৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ সহায় সহযোগিতা নথকা হ'লে মই হয়তো ঘূৰি আহিব নোৱাৰিলোঁ হয়। এতিয়া মোৰ অৱস্থাটো শাৰীৰিক অৱস্থাটো বহুত বেয়া, মানে ইমান ঠিক নহয়। মই ট্ৰিটমেণ্টত আছোঁ, দুই এদিনতে মই ঘৰলৈ ঘূৰি যাম। আপোনালোকলৈ বহুত ধন্যবাদ। আপোনালোকৰ হেল্প নোহোৱা হ'লে মই আজি ঘূৰি আহিব নোৱাৰিলোঁ হয়। প্ৰথমে মই অসমৰ সকলো সংবাদ মাধ্যম আৰু পুলিচ প্ৰশাসন লগতে মুম্বাইৰ ব্যৱসায়ী বন্ধুসকললৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ সহায় সহযোগিতা নথকা হ'লে মই হয়তো ঘূৰি আহিব নোৱাৰিলোঁ হয়। এতিয়া মোৰ অৱস্থাটো শাৰীৰিক অৱস্থাটো বহুত বেয়া, মানে ইমান ঠিক নহয়। মই ট্ৰিটমেণ্টত আছোঁ, দুই এদিনতে মই ঘৰলৈ ঘূৰি যাম। আপোনালোকলৈ বহুত ধন্যবাদ। আপোনালোকৰ হেল্প নোহোৱা হ'লে মই আজি ঘূৰি আহিব নোৱাৰিলোঁ হয়। প্ৰথমে মই অসমৰ সকলো সংবাদ মাধ্যম আৰু পুলিচ প্ৰশাসন লগতে মুম্বাইৰ ব্যৱসায়ী বন্ধুসকললৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ সহায় সহযোগিতা নথকা হ'লে মই হয়তো ঘূৰি আহিব নোৱাৰিলোঁ হয়। এতিয়া মোৰ অৱস্থাটো শাৰীৰিক অৱস্থাটো বহুত বেয়া, মানে ইমান ঠিক নহয়। মই ট্ৰিটমেণ্টত আছোঁ, দুই এদিনতে মই ঘৰলৈ ঘূৰি যাম। আপোনালোকলৈ বহুত ধন্যবাদ। আপোনালোকৰ হেল্প নোহোৱা হ'লে মই আজি ঘূৰি আহিব নোৱাৰিলোঁ হয়। প্ৰথমে মই অসমৰ সকলো সংবাদ মাধ্যম আৰু পুলিচ প্ৰশাসন লগতে মুম্বাইৰ ব্যৱসায়ী বন্ধুসকললৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ সহায় সহযোগিতা নথকা হ'লে মই হয়তো ঘূৰি আহিব নোৱাৰিলোঁ হয়। এতিয়া মোৰ অৱস্থাটো শাৰীৰিক অৱস্থাটো বহুত বেয়া, মানে ইমান ঠিক নহয়। মই ট্ৰিটমেণ্টত আছোঁ, দুই এদিনতে মই ঘৰলৈ ঘূৰি যাম। আপোনালোকলৈ বহুত ধন্যবাদ। আপোনালোকৰ হেল্প নোহোৱা হ'লে মই আজি ঘূৰি আহিব নোৱাৰিলোঁ হয়। প্ৰথমে মই অসমৰ সকলো সংবাদ মাধ্যম আৰু পুলিচ প্ৰশাসন লগতে মুম্বাইৰ ব্যৱসায়ী বন্ধুসকললৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ সহায় সহযোগিতা নথকা হ'লে মই হয়তো ঘূৰি আহিব নোৱাৰিলোঁ হয়। এতিয়া মোৰ অৱস্থাটো শাৰীৰিক অৱস্থাটো বহুত বেয়া, মানে ইমান ঠিক নহয়। মই ট্ৰিটমেণ্টত আছোঁ, দুই এদিনতে মই ঘৰলৈ ঘূৰি যাম। আপোনালোকলৈ বহুত ধন্যবাদ। আপোনালোকৰ হেল্প নোহোৱা হ'লে মই আজি ঘূৰি আহিব নোৱাৰিলোঁ হয়। প্ৰথমে মই অসমৰ সকলো সংবাদ মাধ্যম আৰু পুলিচ প্ৰশাসন লগতে মুম্বাইৰ ব্যৱসায়ী বন্ধুসকললৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ সহায় সহযোগিতা নথকা হ'লে মই হয়তো ঘূৰি আহিব নোৱাৰিলোঁ হয়। এতিয়া মোৰ অৱস্থাটো শাৰীৰিক অৱস্থাটো বহুত বেয়া, মানে ইমান ঠিক নহয়। মই ট্ৰিটমেণ্টত আছোঁ, দুই এদিনতে মই ঘৰলৈ ঘূৰি যাম। আপোনালোকলৈ বহুত ধন্যবাদ। আপোনালোকৰ হেল্প নোহোৱা হ'লে মই আজি ঘূৰি আহিব নোৱাৰিলোঁ হয়।